অলপতে মোৰ কথাও কৈছে যে মই সোনাপুৰ উচ্ছেদৰ বিৰোধিতা কৰিছো। মই উচ্ছেদৰ বিৰোধিতা কৰা নাই, মই ভাৰতীয় সংবিধানৰ আৰ্টিকল 14 যি য'ত আমাৰ লিখা আছে যে আইনৰ চকুত সকলো সমান, আৰ্টিকল 15 লিখা আছে যে ধৰ্ম জাতি ভাষা অঞ্চলৰ ক্ষেত্ৰত বৈষম্য হ'ব নোৱাৰে, আৰ্টিকল 21 আছে কোনো মানুহক ৰাইট টু লাইফৰ পৰা বঞ্চিত কৰিব নোৱাৰে। মই এইকেইটা কথা কোৱাৰ কাৰণে তেখেতে মোক মানে উচ্ছেদ বন্ধ কৰিবলৈ উত্তেজনা সৃষ্টি কৰিছোঁ বুলি মোক অভিযোগ আনিছে। সেই গতিকে মুখ্যমন্ত্ৰীৰ কথা বিশ্বাস গ্ৰহণযোগ্যতা নাই। মই কালিও DGP ডাঙৰীয়াক আহ্বান জনাইছোঁ, মই যদি ৰক্তপাতৰ বাবে এটা এই মুখ্যমন্ত্ৰীয়ে কব দিয়ে মোৰ ওপৰত গোচৰ ৰুজু কৰক, মোক গ্ৰেপ্তাৰ কৰক। মই এই বিষয়ত মন্তব্য নিদিওঁ, মানে ৰুটি কাপৰা মকান আৰু মানে পেটে ভোকৰ কালিদাসেও কৈছিলে অন্ন চিন্তা চমৎকাৰ। সেই গতিকে আশাফুলক মই কৈছোঁ অন্ন চিন্তা চমৎকাৰ বুলি কালিদাস মহাকাব্যত যেতিয়া কৈছে পেটৰ কাৰণে মানুহে সকলো কাম কৰিব লগা হয় আৰু পেটৰ কাৰণে নিশ্চয় যিকোনো কাম কৰিবলৈ বাধ্য হয়। আপোনালোকে দেখিছে আজিকালি মাষ্টাৰ ডিগ্ৰী পাছ ল'ৰা ছোৱালীও আজিকালি চুইপিঙৰ কাম কৰে, ক্লিনাৰৰ কাম কৰে। আগতে যাক হৰিজন বুলি কোৱা হৈছিল, নপঢ়া পিছপৰা জাতি, এটা বিশেষ ভাৰতীয় সভ্যতাৰ এটা কৈছিল যে পিছপৰা শ্ৰেণী হৰিজন, আজিকালি হৰিজনৰ কাম উচ্চশিক্ষিত উচ্চ শ্ৰেণীৰ যুৱকেও কৰে। সেই গতিকে অন্ন চিন্তা চমৎকাৰ, আশাফুলৰ কথা কোনোবাই শুনিব নুশুনিব এই বিষয়ত মই মন্তব্য নিদিওঁ। DB ষ্টকেই নহয় আৰু বহুতকে মাত্ৰ 200 টকীয়া 100 টকীয়া কেলেংকাৰীকেইটা গ্ৰেপ্তাৰ কৰি বাহ বাহ ল'ব বিচাৰিছে অসমৰ মুখ্যমন্ত্ৰীয়ে, কিন্তু আটাইতকৈ বৃহৎ হৈছে 2018 চনৰ পৰা DB কেলেংকাৰী নামৰ কেলেংকাৰীটো। এই কেলেংকাৰীটোৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ লোৱা হোৱা নাই, তেওঁলোকক লুকআউট নোটিচ দিব লাগিছিল, তেওঁলোকৰ বিষয়ে ইণ্টাৰনেশ্যনেল হেৰি কৰিব লাগিছিল, অসম চৰকাৰৰ 2013 চনৰ আইন অনুসৰি সম্পত্তি বাজেয়াপ্ত কৰিব বিচাৰি লাগিছিল। যেতিয়া কোনোবাই আলফা বুলি কয়, আলফা বুলি ক'লে সেই ল'ৰাজনক নাপালে, তেওঁলোকৰ মাক দেউতাকক পুলিচে কেনেকৈ ৰাতি ৰাতি লৈ আহে এই চৰকাৰৰ GP সিঙৰ DGPৰ নেতৃত্বত মই দেখি আছোঁ। তেনেহ'লে এই কেলেংকাৰী কৰা মানুহবিলাকৰ পৰিয়ালক কিয় ধৰি অনা নাই, তেওঁলোকক সোধা নাই কেলে? মই এইবিলাক কথা মুখ্যমন্ত্ৰী আৰু DGP চাহাবে টুইট কৰি দিব বুলি আশা কৰি আছোঁ। যোৱাকালি এডিআৰ এক্সাম হৈ গ'ল আৰু এক্সামৰ পিছত দেখা গ'ল যে আৰক্ষী, আজি মুখ্যমন্ত্ৰীয়ে বিষয়টোলৈ তদন্ত দিছে, কিন্তু আৰক্ষীয়ে এনেধৰণে মহিলাক তালাচী চলালে, মানে মুখ্যমন্ত্ৰীয়ে নিজৰ গাত বহুত গৰম পৰি গৈছে, গৰমটো ঠাণ্ডা কৰিবলৈ তেওঁ যেনেকৈ কোনোবাই সাঁতুৰিবলৈ যায় তেনেকৈ তদন্ত কৰিবলৈ তেওঁ ঠাণ্ডা ল'ব বিচাৰিছে। প্ৰকৃততে মুখ্যমন্ত্ৰীয়ে আজি কেইদিনমান পূৰ্বে বিভিন্ন থানাৰ OC সকলক আপোনালোকে খবৰ ল'ব, এই গুৱাহাটীলৈ মাতি আনিছিলে, SP সকলক মাতি আনিছিলে, DC সকলক মাতি আনিছিলে, তাত তেওঁলোকে কি কৈছিল সেই কথাখিনিও কওক। তেওঁলোকক কি জানি কৈ পঠাইছিলে কাপোৰ খুলি চাবি বুলি অসমীয়া ল'ৰা ছোৱালীবিলাকক, তেওঁৰ অকণমান দুখ লাগি আছে কাৰণ তেওঁ এটা চাৰ্কুলাৰ দিছিল যে অসমৰ চাকৰিৰ কাৰণে PRC নালাগে। যেতিয়া অসমৰ ৰাইজে আমি প্ৰতিবাদ কৰিলোঁ তেতিয়া সেই চাৰ্কুলাৰ তেওঁ উইথড্ৰ কৰিব লগা হ'ল, অৰ্থাৎ বহিৰাগতক চাকৰি দিয়াৰ যিটো স্কিম বনাইছিলে BJPয়ে তাৰ বিৰুদ্ধে অসমৰ জনগণে প্ৰতিবাদ কৰিলে। কিজানি সেই দুখতেই অসমীয়া ল'ৰা ছোৱালীক পুতক তুলিব তেওঁলোকে গাৰ কাপোৰ খোলাইছে মই ক'ব নোৱাৰোঁ। সেই গতিকে তেওঁ যিহেতু ইয়াতে SP DC কনফাৰেঞ্চ পাতিছিলে আৰু থানাৰ OC বিলাকক মাতি আনিছিলে এই ADRE এক্সামৰ আগে আগে, নিশ্চিতভাৱে আগন্তুক এটা গুৰুত্বপূৰ্ণ চৰকাৰী ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিবলৈ মাতিছিলে, তেওঁ নিশ্চয় শাক ভাত খাবলৈ মতা নাছিল, সেই তাতে এনেকুৱা গোপন দিৰ্দেং নিছিল নেকি সেই কথাটো চাব লাগে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, Google Play Store পাব এই News18 এপ।